মথাউৰি নহয় যেন জলবোমাহে নিৰ্মাণ কৰিছে। বাৰিষাৰ সময়ত বালিৰে নিৰ্মাণ মথাউৰি, বালিৰে নিৰ্মাণ কৰা মথাউৰিত কথম্পি প্ৰাণ ৰক্ষা এগৰাকী মহিলাৰ। মহিলাগৰাকীৰ নাম অনিমা ৰায়। বালিৰে নিৰ্মাণ কৰা মথাউৰিত কঁকাললৈকে সোমাই গৈছিল মহিলাগৰাকী। স্থানীয় লোকৰ তৎপৰতাত উদ্ধাৰ হয় মহিলাগৰাকী। এই ঘটনা অভয়পুৰীৰ হুৰামাৰাৰ। হুৰামাৰাৰ কেইবাকোটি টকীয়া মথাউৰিটোৰ কামৰ আৰম্ভণিতে স্থানীয় ৰাইজে অভিযোগ কৰিছিল ঠিকাদাৰে কেৱল বালিৰে নিৰ্মাণ কৰি আছে মথাউৰিটো। তাৰপিছতে গাঁৱৰ সচেতন ৰাইজে জিলা প্ৰশাসন তথা বিভাগীয় কৰ্তৃপক্ষক অৱগত কৰিছিল, কিন্তু গুৰুত্ব নিদিলে ৰাইজৰ অভিযোগ। এতিয়া বৰষুণৰ পানীতে মথাউৰিটো চপৰা চপৰে খহিব ধৰিছে। মথাউৰিটোৰে যাতায়াত বন্ধ হৈ পৰিছে। যিকোনো মুহূৰ্তত আই নৈ বাঢ়নী পানীয়ে ছিঙিব পাৰে মথাউৰিটো। তাকে লৈ এতিয়া 60-70খন গাঁৱৰ ৰাইজ শংকিত হৈ পৰিছে।